হ্যালো এভরিওয়ান, ৱেলকাম বেক টু মাই ইউটিউব চ্যানেল। নমস্কার, মই শিখা বেজবৰুৱা আৰু আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ এটা অলপ বেলেগ ধৰণৰ ভিডিঅ', যিটো আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ চালেহে গম পাব। চ' বেছি কথা নকওঁ, তেনেহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বহুত পঢ়িলোঁ, ফোনটোকে অকণ চাই লওঁ। আৰে মা, মই জাষ্ট লৈছোঁ ফোনটো। হ'লে আৰু, সদায় মোবাইলটো দূৰৰ সময়তহে আহিবলৈ পায়। A few moments later. কি হয়েছে বেটা? ইনস্টাগ্রামের কারণে রিলস বানাই আছিল। মারো মুটু না বানাও কিও? মারো মুটু খিজা খিজা খা। তুই দিনৰ দিনৰ পাগল সময় সময় খিজ থাকো মই তাত কাম কৰি কৰি। বলে যাও অকমান মাক সহায় কৰি থওঁগে, সেইবিলাক সিস্টেম নাই। খালি কৈ রিলস খিজ ইনস্টাগ্রাম কে গালে আৰু। চেচে আৰু, আজি যি দেখিছোঁ আজি মোৰ মোবাইল হাতৰ পৰা যাব। দিয়া দিয়া, হ'ব, ঘৰটো আজি মই সাৰিম। আৰু সোনকালে যোৱা, বজাৰৰ পৰা আহাগৈ, কামকেইটা মই কৰিম আজি। Thank you.
বহুত ভাগৰ লাগিছে, মা আহে মানে অকণ শুই লওঁ। অঁ মা আহিলেই নেকি? নোৱাৰো, বহুত ভাগৰ লাগিছে, অকণমান শু মই। ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু মই জানিছোঁ বাৰু অলপ চলপ ভুল হৈছে, ইমান পাৰফেক্ট হোৱা নাইকিয়া, মই জাষ্ট ট্ৰাই কৰিছোঁ, ফাৰ্ষ্ট টাইম মই এনেকুৱা ভিডিঅ' বনাইছোঁ আৰু আপোনালোকৰ মুখত অকণমান হাঁহি আনিবলৈ ট্ৰাই কৰিলোঁ। হোপ আপোনালোকে ভিডিঅ'টো অলপ হ'লেও ভাল পালে আৰু যিখিনি ভুল হৈছে তাৰ কাৰণে মোক ক্ষমা কৰিব। যদি ভাল পালে ভিডিঅ'টো চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ঠিক আছে, তেনেহ'লে নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ আহিছোঁ, বাই বাই।